গোৱালপাৰাত হত্যাকাৰীক কৰায়ত্ব কৰাৰ দাবীত ৰাজপথত নামিল একাংশ মহিলা। খুৰীশাহু ছায়াদাসক দাৰে ঘপিয়াই হত্যা কৰা পাখণ্ড দুদুমণিয়াক শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ দাবীত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে গোৱালপাৰা চহৰৰ অন্তৰ্গত কলিতাপাৰাৰ মহিলাসকলে। ক্ষুদ্ৰমান কথাতে খুৰীশাহু ছায়াদাসক হত্যা কৰি লম্পট দুদুমণিয়া পলায়ন কৰিছিল গোৱালপাৰাৰ পৰা, আৰু হত্যাকাৰী দুদুমণিয়াক গ্ৰেপ্তাৰ কৰি ফাঁচী দিয়াৰ দাবী উত্থাপন কৰি এক সমদল উলিয়াই গোৱালপাৰা জিলা উপায়ুক্ত কাৰ্যালয়ত ৰূপায়ণ কৰে প্ৰতিবাদী কাৰ্যসূচী। ইফালে হত্যাকাৰীৰ ক্ষেত্ৰত কোনো ব্যৱস্থা গ্ৰহণ নকৰা গোৱালপাৰা আৰক্ষীৰ বিৰুদ্ধেও ক্ষোভ জাৰে প্ৰতিবাদকাৰী মহিলাসকলে। মই তেওঁৰ ভনীয়েক হয়, মই নিজৰ ভনীয়েক হয়, মোৰ বাইদেউ ডাঙৰ মাজু বাইদেউ, তিনিজনী বাই ভনী আমি। মই সৰু, মই থাকো নগাঁও, জানেনে মই নগাঁৱৰ পৰাই মুঠতে কলিতাপাৰাৰ মহিলাসকলে হাতত বেনাৰ, প্লেকাৰ্ড আদি লৈ তীব্ৰ প্ৰতিবাদেৰে ৰাজপথ কঁপাই তোলে। গোৱালপাৰাৰ পৰা ৰপ্তাৰুল ইছলামৰ ৰিপৰ্ট, বি লাইভ নিউজ।